নমস্কাৰ বন্ধুসকল, আপোনালোকে চাইছে প্ৰদীপ মেকানিক। আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। তো আজি এটা বহুত ইণ্টাৰেষ্টিং গেজেট এটা লৈ আহিছোঁ আপোনালোকৰ ওচৰত। কেমেৰা LED। তো কেমেৰা LED লাইট বুলিও ক'ব পাৰে, কেমেৰা LED বুলিও ক'ব পাৰে, কেমেৰা বাল্ব বুলিও ক'ব পাৰে। তো পুৰণা কেমেৰা দি এনেকৈ সাজু কৰি ওলাইছোঁ। তো কীভাৱে বনোৱা হয়, তো সম্পূৰ্ণ ভিডিঅ'টো চালে আপোনালোকে গম পাই যাব। তো বেছি দেৰি নকৰাকৈ বলক ভিডিঅ'টো আৰম্ভ কৰোঁ এণ্ড চাই থাকক প্ৰদীপ মেকানিক। ষ্ট্ৰীট লাইট বা গাৰ্ডেন লাইট বনাব হ'লে আমি এনে ধৰণৰ পুৰণা কেমেৰা লৈ ল'ম। আপোনালোকে যিকোনো কোম্পানীৰ কেমেৰা ল'ব পাৰে। এইটো বহুত পুৰণা কেমেৰা, এইটো আপোনাৰ শ্বৰ্ট চাৰ্কিট হোৱাৰ কাৰণে এইটো বেয়া হৈছে। তো এনেকুৱা পুৰণা কেমেৰা লৈ ল'ম। কেমেৰাটো আমি এইভাৱে খুলি ল'ম। খুলি লোৱাৰ পিছত ইয়াৰে যিখিনি ভিতৰৰ পাৰ্ট আছে, ভিতৰৰ পাৰ্টখিনি ওলাই ল'ম, কাৰণ আমাৰ ভিতৰৰ পাৰ্ট এইখিনি নালাগে, আমাক খালি অনলি ফৰ বডিটো লাগিব। তো এইখিনি ফটাফট ওলাই লৈছোঁ। আৰু এতিয়ালৈকে মোৰ চেনেলটো যোনে ছাবস্ক্ৰাইব কৰা নাই তেখেতলৈ অনুৰোধ জনাইছোঁ যে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। এনেকুৱা ইণ্টাৰেষ্টিং ভিডিঅ' মই ডেইলি বেচিকত আপলোড কৰিয়ে থাকোঁ। তো মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে বেল আইকনটো প্ৰেছ কৰি ল'ব, যিহেতু মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকৰ তাত সোনকালে যাই পায়। তো বলক এইটো খুলি লওঁ। তো এইটো আমি খুলি ল'লোঁ অলৰেডি। এতিয়া আমি ইয়াৰ পৰা ইয়াৰে যিখিনি বস্তু আছে সেইখিনি ডিছকানেক্ট কৰি ছাইড কৰি ল'ম। এণ্ড আমাক এই পাৱাৰ কেবলটো লাগিব। ইয়াৰে যোনটো পাৱাৰ আৰু আপোনাৰ BNC কানেক্টৰ যোনটো আছে এইটো লাগিব। আমি এইটো ছেপাৰেট কৰি ল'ম। এইটো হৈছে আপোনাৰ কেমেৰাৰ পইণ্ট, এইটো আপোনাৰ 12 ভল্ট পইণ্ট, কাৰণ আমাৰ এই যোনটো ষ্ট্ৰীট লাইট বা গাৰ্ডেন লাইট হ'ব এইটো 12 ভল্টত ৰান কৰিব। তো তাৰ কাৰণে আমি এইখিনি পাৰ্ট ৰাখিম। এতিয়া আমি প্ৰথমে কি কৰিম, এইখিনি পুৰণা যিহেতু এইটো আমি অলপ প্ৰথমতে চাৰ্ভ কৰি ল'ম। চাৰ্ভ কৰিবৰ কাৰণে আপোনালোকে যিকোনো পানী দি চাৰ্ভ কৰিব পাৰে, বা মই এনেকৈ আপোনাৰ টাৰ্পিন লৈ লৈছোঁ। এইবাৰ টাৰ্পিনটো দি কিনে মই এইটো চাৰ্ভ কৰি ল'ম। তো আমি এইভাৱে এইটো ক্লিন এণ্ড চাৰ্ভ কৰি ল'ম। দেখা পাইছে ক্লিন কৰাৰ পিছত আমি ক্লিন কৰাটো ভাল, যিহেতু ক্লিন নকৰিলে এইটো পাৰফেক্ট ব্ৰাইটনেছটো নাহিব। তো ক্লিন কৰি লৈছোঁ। ক্লিন কৰি লৈছোঁ। এতিয়া পাৱাৰৰ যোনটো কানেকশ্যন থাকিব, আমাৰ এইটোৰ প্ৰয়োজন নাই। যোনটো আপোনাৰ BNC কানেক্টৰ আছে, এই দুটাৰ আমাৰ প্ৰয়োজন নাই। তো এইটো আমি ছাইডত ছেপাৰেট কৰি ল'ম। এইটো যিহেতু আমাক এই DC পৰ্টটোৰ কানেকশ্যনৰ যোনটো পৰ্ট আছে এইটো আমাক প্ৰয়োজন আছে। তো আমি ইয়াৰ পৰা আমি এইটো এনেকৈ কাটি ল'ম। কাটি কেনে ইয়াৰ দুটা পইণ্ট ওলাই ল'ম, নেগেটিভ এণ্ড পজিটিভটো ওলাই ল'ম। একদম সহজ আপোনাৰ গাৰ্ডেন লাইটটো বনাবৰ কাৰণে একদম বহুত সহজ, কম খৰচত আৰু সহজ উপায়ত বনোৱা শিকাই আছোঁ আপোনালোকক। তাৰপিছত আমি কি কৰি ল'ম, এনেকুৱা DOB, এইটো 10 টকাৰ পৰা 15 টকাৰ ভিতৰত এনেকৈ DOB 12 ভল্টৰ DOB পোৱা যায়। এইটো আপোনাৰ বহুখিনি ব্ৰাইটনেছে 10টা LED লগোৱা আছে। তো বহুত ভালেই ব্ৰাইটনেছ হয়। তো আমি এনেকুৱা DOB এটা লৈ ল'ম, এইটো 12 ভল্টত চলে। তো এনেকৈ DOB এটা লৈ ল'ম। এণ্ড DOBটো আমি ইয়াতে ফিক্স কৰি ল'ম। ইয়াতে ফেভিকুইক লগাৰ আগতে আমি এইখিনি কানেকশ্যনটো কৰি ল'ম, কাৰণ কানেকশ্যনটো নকৰিলে পিছত ফেভিকুইকটো লগাব নোৱাৰিম। তো আমি কানেকশ্যন কৰি লওঁ, তাৰপিছত ফেভিকুইকটো লগাই আপোনালোকক এছেম্বল কৰি দেখাই আছোঁ। তো আমি এইভাৱে ইয়াতে ইনষ্টেণ্ট বনাম। আপোনালোকে মনত ৰাখিব যে গ্লাছত নপৰে, অলপ হালকা ষ্টেণ্ডগুল লৈ ল'ম, মানে ফেভিকুইক লৈ ল'ম। তো এইটো চাই কিনে এইটোৰ পিছত যে ক'ত বহিব আপোনালোকে এইটো মিলাই কিনে বহাব। তো আমি এইভাৱে ইয়াক ফিক্স কৰি ল'ম। এতিয়া ফিক্স কৰাৰ পিছত ইয়াতে এনেকৈ কানেক্ট কৰি দিম, মানে এনেকৈ ইয়াতে লক কৰি দিম। তো এইভাৱে লক কৰাৰ পিছত আপোনালোকৰ আমাৰ গাৰ্ডেন বা ষ্ট্ৰীট লাইটটো ৰেডি হৈ গ'ল। এতিয়া আমি ইয়াক পাৱাৰ ছাপ্লাই দি কিনে ইয়াৰ ব্ৰাইটনেছটো চেক কৰিম
কি পাৱাৰ ছাপ্লাইৰ কাৰণে মই ইয়াতে 2 এম্পিয়াৰ 12 ভল্টৰ এডাপ্টাৰ লৈছোঁ। আপোনালোকে যিকোনো পাৱাৰ ছাপ্লাই ইউজ কৰিব পাৰে। 12 ভল্টত এইটো আৰামছে ৰান হৈ যাব। আপোনালোকে ইয়াতো SMPSও ইউজ কৰিব পাৰে। এতিয়া আমি ইয়াক পাৱাৰ দি অন কৰি চাম। এতিয়া মই এটা ছুইচ বৰ্ড লৈ লৈছোঁ, ইয়াতে এডাপ্টাৰটো লগালোঁ। এণ্ড ইয়াৰে যোনটো আপোনাৰ এইটো আমাৰ প্ৰয়োজন নাই, এইটো আপুনি কাটি কিনে গুচাই দিব পাৰে বা লগতো ৰাখিব পাৰে। মই এটা কাটা নাই, এইটো লগতে ৰাখিছোঁ। আমাৰ প্ৰয়োজন আছে এইটো কানেক্টৰ, কাৰণ এইটোৱে আমি ভিতৰত কানেক্ট কৰিছোঁ। এতিয়া ইয়াৰ ভিতৰত এইটো কানেক্ট কৰি দিম এণ্ড আমি ছুইচটো দিম। দেখা হৈছে আমাৰ যোনটো ষ্ট্ৰীট লাইট বা গাৰ্ডেন লাইট আছে, এই লাইটটো পূৰা গ্ল' হৈ গৈছে, ধুনীয়াভাৱে গ্ল' হৈছে। আপোনালোকে দেখা পাইছে, মই এবাৰ ডিছকানেক্ট কৰিও দেখাই আছোঁ আপোনালোকক। দেখা পাইছে ডিছকানেক্ট কৰাৰ লগে লগে অফ হৈ গৈছে আৰু কানেক্ট কৰাৰ লগে লগে অন হৈ গৈছে। তো আপোনালোকে যিকোনো SMPS বা এনেকৈ এডাপ্টাৰ দি 12 ভল্টৰ এইটো অন কৰিব পাৰে। তো আপোনালোকে দেখা পাইছে খুবেই ধুনীয়া ইয়াৰ ব্ৰাইটনেছটো, যোনটো পোহৰটো বহুত ধুনীয়াই। আপোনাৰ এইটো লাইটটো আপোনালোকে গাৰ্ডেন বা ৱালত বা আপোনালোকে ষ্ট্ৰীটত কেনেকৈ হেং কৰিব, সেই স্ক্ৰীণত দেখা পাই আছে, এইভাৱে হেং কৰিব লাগিব এই লাইটটো। ইয়াৰে আপোনাৰ এইভাৱে এই যোনটো আমাৰ গাৰ্ডেন লাইটটো হয়, কেমেৰা লাইটটো হয়, এইটো আমি এইভাৱে হেং কৰিলে এইটো প্ৰপাৰ হেং হ'ব। কাৰণ ইয়াৰে কেমেৰাটোৰ আপোনাৰ বেক বডিও আহে, যিহেতু বেক বডিটো মোৰ তাৰ ওচৰত নাই, নহ'লে মই দেখাই দিলোঁ হয়। তো আপোনালোকক মই ছাইডৰ স্ক্ৰীণতো দেখাই দি আছোঁ যে কিভাৱে এইটো হেং কৰিব লাগিব। খুবেই ধুনীয়া, খুবেই ভাল, বহুত ভালেই ব্ৰাইটনেছ আপোনাৰ গাৰ্ডেনত। খুবেই লাইটটো আপোনালোকে দেখা পালে, ইয়াৰ খুবেই ধুনীয়া পোহৰ, খুবেই ধুনীয়া ব্ৰাইটনেছ। তো এনেকৈ দেশী যোগাৰ কৰি কেনে আমি এটা কেমেৰা লাইট বনাই ওলালোঁ। তো আপোনালোকে কেনে পালে ভিডিঅ'টো চাই নিশ্চয় কমেণ্ট কৰি জনাব। এণ্ড দেশী যোগাৰক অসমীয়াত কি কয় আপোনালোকে কমেণ্ট কৰি জনাব। এণ্ড এনেকুৱা নতুন নতুন ভিডিঅ' চাব হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো যিমান পাৰে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। তে আজিৰ ভিডিঅ'টো ইমাত্ৰ সমাপ্ত কৰিছোঁ। লগ পাম অন্য এক ভিডিঅ'লৈ। তেতিয়ালৈকে জয় অসম, ধন্যবাদ।